পথ অতি অতি বেয়া আমাৰ এই পথটো হেতু কাৰণে আমি বিধায়ক মহোদয়লৈ সন্মানীয় বিধায়ক মহোদয়লৈ এটো অনুৰোধ জনাইছো যে আমাৰ পথটি অতি হনকালে মেৰামতি কৰি দিয়ে যেন তেখেতে আমাৰ প্ৰায় আমাৰ এইটো অঞ্চলৰ পৰা প্ৰায় হাতীৰ পৰা 70 মা লড়া ছোৱালী স্কুললৈ যায় তেওঁলোকে সোণাৰী চহৰলৈ নিজে শিক্ষা ল'বলৈ যায় সেই লড়া ছোৱালীখিনি কেতিয়াবা আধাতে ঘূৰি যাবলগীয়া হয় বোকাৰ কাৰণে আৰু এম্বুলেঞ্চো নোসোমায় বা বেলেগ গাড়ী বা বেলেগ এনেকুৱা ই ৰিক্সা সেনেকৈ একো সোমাবলৈ নোৱাৰে আমাৰ ইয়াত সেইটো কাৰণে মই বিধায়ক মহোদয়লৈ অনুৰোধ ৰাখিছোঁ অনুৰোধ জনাইছোঁ আমাৰ ৰাইজৰ ফালৰ পৰা যে তেওঁ দিয়া আমাক নিৰ্বাচন প্ৰচাৰৰ সময়ত প্ৰতিশ্ৰুতি পূৰণ কৰক যাতে তেওঁ ৰাস্তাটো আমাক অতি সোনকালে মেৰামতি কৰি দিয়ে এই বিধায়ক মহোদয়লৈ আমাৰ ফালৰ পৰা অনুৰোধ জনালোঁ ধৰ্মেশ্বৰ কোঁৱৰ ডাঙৰীলৈ এটাই দাবী যে আমাৰ ৰাস্তাটো সোনকালে যাতে মেৰামতি কৰি দিয়ে আৰু আমাৰ ইয়াত গৰাখনীয় হৈ আছে আৰু কেইবাঘৰো ইলেক্ট্ৰিক অসুবিধা আছে কাৰেণ্টৰ তাৰপিছত জুবেদা খাতুন প্ৰাথমিক বিদ্যালয় যোৱা পথটোত পুল এটা নতুনকৈ বনাইছিলে সেই পুলটোও ভাঙি থাকিলে সেইটো আমাৰ ৱাৰ্ড মেম্বাৰ কমল গগক ক'লে কণ্টেক্ট দ্বাৰা জানে আৰু কেতিয়াবা কৈ সভাপতি মহোদয়ে জানে যদি এনেকুৱাই যদি বিজেপি চৰকাৰ প্ৰতিনিধিসকলে কৈ থাকে আৰু চৰকাৰখনৰ যিহেতু ডক্টৰ হেমন্ত বিশ্ব শৰ্মা কৈ এইখন শুদ্ধ চৰকাৰ আৰু শুদ্ধ চৰকাৰ হ'লে তেনেকুৱা কামৰ বাবে বিজেপি চৰকাৰক আমি ধিক্কাৰ জনাইছোঁ আৰু পিছলৈ যাতে আমাৰ এই অসুবিধাসমূহ পূৰণ কৰিব নোৱাৰে তেতিয়া আমাৰ এই গাঁৱৰ ৰাইজে ভোট বৰ্জন কাৰ্যসূচী হাতত ল'ব বুলি বাধ্য হ'ব বুলি আশা ৰাখিছোঁ স্কুলত ল'ৰা ছোৱালী যেতিয়া স্কুলত যায় স্কুল যাবলৈ দিগদাৰ হয় ৰাস্তাত পৰি যায় তাৰ বোকা লগাই ঘৰত গুচি আহে স্কুলত গ'লেও স্কুলত নাহি নগ'লে স্কুলৰ ছাৰে ক'ব আজিকালি নাহিলা বোলে স্কুলত পৰি গৈছিলোঁ ছাৰ ৰাস্তাত বোলে পৰিলে কিয় হ'ব স্কুলটো আহিব লাগে কেলা কেনেকৈ যাব বোকা পানী লৈ যাব নি তাৰপিছত ডক্টৰ যাবলৈ হ'লে বুঢ়া চোলা মানুহ হ'লে দিগদাৰ হয় কেনেকৈ দাঙি লৈ যাব লাগে গাড়ীও নোসোমায় এম্বুলেঞ্চো নোসোমায় কেনেকৈ যাব আৰু কোন তিয়ক বালিজান বস্তি 1 নম্বৰ ৱাৰ্ড ভজু পঞ্চায়ত বিজেপি চৰকাৰ হাই হাই নিৰ্বাচনৰ সময়ত প্ৰতিশ্ৰুতি দিয়া পূৰণ কৰক বিজেপি হাই হাই আমাৰ হাই বিজেপি চৰকাৰ হাই হাই আমাক দিয়া প্ৰতিশ্ৰুতি পূৰণ কৰক আমাক দিয়া প্ৰতিশ্ৰুতি Thank you.
तो आम जा।